নমস্কাৰ বন্ধুসকল, আছামিজ ৱৰ্ল্ড ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, সাধাৰণতে আমি দেখা পাওঁ যে সৰু ল'ৰা ছোৱালীৰ খুব সোনকালে বেয়া নজৰ লাগে বা মুখ লাগে, যাৰ বাবে জ্বৰ উঠিব পাৰে বা বমি কৰি অশান্তি কৰিব পাৰে। যদি শিশুটো সুন্দৰ হয় আৰু হুষ্ট পুষ্ট হয় তেন্তে তেনে শিশুক আৰু বেছি সোনকালে নজৰ লাগে। আহক জানো আজি শিশুক লগা বেয়া নজৰ কিদৰে দূৰ কৰিব আৰু বেয়া নজৰৰ পৰা কেনেকৈ বচাব তাৰ কেইটামান উপায়। সৰু ল'ৰা ছোৱালীক আহাৰ খোৱাৰ পাছত যি বাচি যায় সেই আহাৰখিনি কুকুৰক খাব দিব। এইটো কৰিলে সৰু ল'ৰা ছোৱালীৰ নজৰ নালাগে আৰু নজৰ লাগিলেও সেইটো দূৰ হ'ব। দেখা যায় যে সৰু ল'ৰা ছোৱালী আধা ৰাতি সাৰ পায়। ইয়াৰ বাবে আপোনাৰ পালেঙৰ তলত এডাল ঝাৰু ৰাখক। এইটো কৰিলে সৰু শিশু সুন্দৰকৈ টোপনি যাব। সৰু ল'ৰা ছোৱালীক গাখীৰ খুওৱাৰ সময়ত গাখীৰৰ বটলটো কভাৰ কৰি ৰাখিব, যাতে কোনেও বটলত থকা গাখীৰ দেখা নাপায়। সৰু ল'ৰা ছোৱালীক মানুহৰ মাজত আহাৰ খুৱাব নালাগে, সদায় অকলে আহাৰ খুৱাব লাগে। এনে কৰিলে বেয়া নজৰৰ পৰা ৰক্ষা পায়। শিশু যেতিয়া 1 বছৰৰ হৈ যায় তেতিয়া কোনো লোহাৰৰ বস্তু কলা সূতাত বান্ধি কঁকালত পিন্ধাই দিব লাগে। সৰু শিশুক কপালত কলাফুট লগাই থ'লে যিকোনো প্ৰকাৰৰ বেয়া নজৰৰ পৰা সুৰক্ষিত থাকে। বান্ধৱীসকল, আজিলৈ ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।